So hello everybody and welcome back to the channel. So আজি ভিডিওটো kind of a DIY. আহিবি নেকি? আজি ভিডিওটো kind of a DIY হয় আৰু কাৰণ actually thumbnail চাই গম পালা তো আজি ইনষ্টলেশ্যন কৰিম ষ্টেৰিঙৰ ইনষ্টলেশ্যন kind of মই জানো কাৰণ মই বহুত বছৰৰ পৰা মই বহুতৰ ভিডিঅ' চাওঁ এডাম এল জি ডাষ্টিন উইলিয়ামছ টিজান চবৰে এনেকুৱা ভিডিঅ' চাই চাই গম পাই যাওঁ কেনেকৈ খোলে একচুৱেলি বাহিৰৰ হয় মানে ফৰেনৰ হয় কিন্তু ষ্টিল মানে গম পালোঁ আৰু মানে সিমানখিনি কাৰণ ইনস্পিৰেশ্যন হয় আৰু তাহাঁতি চ' এইটো কেনেকৈ খুলিব লাগে মইতো একচুৱেলি চালোঁৱেই আৰু ট্ৰাই কৰি চালোঁ যাতে মানে নিজে চিকিউৰ হৈ ল'লোঁ কাৰণ এডাল মই ষ্টেৰিংডাল আনিলে ৰচিলে আৰু ষ্টেৰিংডালৰ লগত এনেই নৰ্মেলি হাব আহে বহুতে চাগে জানাই বস্তুটো কিন্তু হাব পোৱা নাছিলে তো সেইটো কাৰণে ষ্টেৰিং এক্সট্ৰাকৈ আৰু হাব মানে এইটো পাইছিলে যোনটো তোমালোকক দেখাইছিলোঁ মই তো মাৰুতি এইবোৰ মানে পুৰণা গাড়ীবোৰ কাৰণে হয় আৰু হণ্ডা চিটি লেঞ্চাৰ আইকন এচেণ্ট হণ্ডা চিটি মানে যোনখন পুৰণা হণ্ডা চিটি টাইপ 2 টাইপ 1 সেইকেইখন আৰু এষ্টিম জেন মানে এইকেইখন পুৰণা গাড়ীৰ কাৰণে হয় চ' মানে অলপ ডাউট হৈ যায় ন তো সেইটো কাৰণে মানে এইটো টেষ্ট কৰি চালোঁ খুলি পিনে এইটো লগাই চালোঁ লাগ খাইছে এতিয়া মেইন কথাটো হ'ল যে এই ওপৰৰ হ'লকেইটাত ষ্টেৰিংডালৰ সেইকেইটা যোনকেইটা নট থাকে সেইকেইটা লাগ খাবনে নাখায় সেইটো চাব লাগে মানে এতিয়া এটা কাম কৰোঁ বেটেৰীটো ডিছকানেক্ট কৰি ল'লোঁ কাৰণ বেটেৰী ডিছকানেক্ট কৰিব লাগে নহ'লে ষ্টেৰিংডাল খোলাৰ পাছত যেতিয়া টেষ্ট কৰি চাম যে হৰ্ণটো বজি থাকিব মানে চ' সেইটো কাৰণে একচুৱেলি এতিয়া মাৰুতি 800ৰ কাৰণে মানে মাৰুতি 800ৰ এইটো মডেল যদি আছে তো চবকৈ ইজি প্ৰচেছটো হ'ল যে এনেকৈ খুচি পিনে এইটো কভাৰটো উলিয়াই দিব পাৰি হৈ গ'ল দেন এইটো হয় নেকি এইটো কে নম্বৰ হয় জানো 17 নম্বৰ নেকি 17 নম্বৰ চাগে এইটোৱে কাম কৰিব নেকি 17 নম্বৰ এনেকুৱা চকেট ল'ব লাগিব কাৰণ ভিতৰত সোমাই থাকে তো এইটো চকেটটো খুলি পিনে এতিয়া বস্তুটো কি হয় অলপ খুলি পাব এইটোৱে ট্ৰিক হয় বেছিকৈ মানে এইটো লগাই পিনে হৈ গ'ল চ' নটটো একেবাৰে খুলি নিদিবা কেনেকৈ দেখাওঁ নটটো একেবাৰে খুলি দিব নালাগে কাৰণ নটটো যদি একেবাৰে খুলি দিয়া তো কি হয় তেতিয়া বস্তুটো মানে যেনেকৈ উলিয়াবলৈ হ'লে এনেকৈ কৰিব লাগে একচুৱেলি আকৌ দেখা দিছোঁ ৰ'বা তো ঢিলা কৰাৰ পাছত এনেকৈ চবফালে মাৰিব লাগে আৰু পিছফালৰ পৰা এনেকৈ মানে মাৰিব লাগে আৰু ইয়াত চাই থাকিবা মানে বস্তুটো ঢিলা হৈ গ'ল নে নাই তো মই এবাৰ কৰিছিলোঁ যদি আকৌ লাগি যাব পাৰে চাইছোঁ মই নহ'লে এইটো নটটো যদি অলপো লাগি নাথাকে এনেকৈ গুচি আহিব মানে চ' এনেকৈ চব ফালৰ পৰা হৈ গ'ল ঢিলা হৈ গ'ল এতিয়া ধুনীয়াকৈ খুলি দিলে এইবাৰ নটটো মাৰি দিলে এতিয়া এইটো ৱাচাৰটো মই এনেকৈ দিগদাৰ কৰি থাকে সুবিধা নটটো ভিতৰতে ক'ৰবাত সোমাই গ'ল ধুনীয়াকৈ এতিয়া ষ্টেৰিংডাল তো এনেকৈ ষ্টেৰিংডাল আমাৰ হাতত তো এইডাল পিছফালে কৰি দিওঁ দৰকাৰ হৈ যাব পাৰে আৰু বেটেৰীটো কেলৈ ৰিমুভ কৰিবলৈ ক'লোঁ এতিয়া এইটো বস্তু টাচ হ'লে বেটেৰীত হৰ্ণ মাৰে তো এইটো যদি মই লগাই দিওঁ এনেকৈ ভিতৰলৈ গুচি গ'ল তো এইটো যদি হাবটোত সোমাই যায় তো সেইটো টাচ হয় তো হৰ্ণটো এনেই বজি থাকিব মানে তো এতিয়া মই লগাবলৈ জানো ষ্টেৰিংডাল ঠিক আছে কিন্তু হৰ্ণ কানেকশ্যনটো মই নাজানো যোনটো মই চাব লাগিব তো ফাৰ্ষ্ট এণ্ড ফৰমষ্ট মই এইকেইটা নট খুলি লওঁ প্লাষ্টিকটো উলিয়াই পিনে ইয়াত লাগ খাবনে নাই সেইটো চেক কৰি চাওঁ এলেনকেইটি খোলোঁ এটাকৈ তাৰপাছত চাওঁ একচুৱেলি ইয়াত তলত কি মানে একচুৱেলি বস্তুটো কেনেকৈ হ'ব ভালকৈ একবাৰ এক্সামিন কৰি লওঁ এক্সামিন কৰি চাওঁ তাৰপিছত গম পাম কি হৈছে কি নাই তো মই ষ্টেপ বাই ষ্টেপ দেখাই দিওঁ এইটো যদি এনেকৈ খোলোঁ এইটো থৈ দিওঁ তো হোপফুলি পিছফালে প্লাষ্টিকটো ওলাই যাব লাগে হেক্টৰিকা লাগি ধৰিলে এইটো পূৰা ৰ ভিডিঅ' হ'ব আকৌ দেই যোনে মানে বিচাৰিছা নিজৰ গাইড কৰিবলৈ তেতিয়া হেল্পফুল হ'ব আৰু
হৈ গ'ল তো এইটো ইয়াত থৈ দিওঁ এইটো হৰ্ণ হয় একচুৱেলি সেইটো কাৰণে মেইন মাথাটো মাৰি আছোঁ আৰু এইটো প্লাষ্টিকটো ওলাই গ'ল অ'কে প্লাষ্টিকটো ওলাই গ'ল এতিয়া টেষ্ট কৰি চাওঁ এইকেইটা ফুটাকেইটা উলিয়াই লওঁ টেষ্ট কৰি চাওঁ ইয়াত হোলকেইটা মিলিছেনে নাই হোপফুলি মিলিলেই হয় আৰু দেই এটা হ'ল দুটা হ'ল অলপ ইফাল সিফাল হৈছে এইটোৱে ভয় আছিলে মোৰ হোলকেইটা অলপ ইফাল সিফাল হৈছে এইটোৱে প্ৰব্লেমটো আছিলে মই চাব লাগিছিলে হোলটোত একচুৱেলি হোল ধেৰ আছে ৰ'ব হোল ধেৰ আছে একবাৰ টেষ্ট কৰি চাওঁ মই তাৰপিছত চাওঁ দেই এক্সেণ্ট তো মানে এইকেইটা একচুৱেলি এইকেইটা এখিনি নটৰ ফুটাত যদি নালাগে তো এখিনি নটৰ ফুটাত মানে কাম কৰে মানে চ' মানে সেইখিনিত নিমিলিছিলে কাৰণে এতিয়া মই যদি চেঞ্জ কৰি দিওঁ বস্তুটো ইয়াত যদি লগাওঁ তো মানে ফুটাকেইটা মানে মিলিছে এইখিনি জেগাত মিলিছে মানে তো সেইটোৱে চাব লাগে এতিয়া এইখিনি ফুটাত মিলিছে নেকি অলমষ্ট মিলিছেগৈ আৰু তো চেক কৰি চাওঁ নহ'লে কিবা এটা যোগাৰটো কৰিব লাগিব উপায় নাই কনফিডেণ্ট এনাফ তো লাগ খাই যাব বুলি এতিয়া মেইন কথাটো হ'ল যে হৰ্ণটো কেনেকৈ বজাওঁ হৰ্ণটোহে বজোৱাটোহে কথা এতিয়া হৰ্ণটো যদি বাজি যায় তো হৈ যাব এতিয়া মেইন কথাটো হ'ল যে হৰ্ণটো কেনেকৈ বজাওঁ তো হৰ্ণৰ কাৰণে এইবোৰ দিয়া হৈছে আৰু এতিয়া কেনেকৈ কৰিব লাগে সেইটো নাজানো চ' অলপ মই টেষ্ট কৰি চাওঁ ঠিক আছে অলপ টেষ্ট কৰি চালেহে মই তাৰপিছত চেক কৰি চাওঁ তাৰপিছত মই চবকে কৈ আছোঁ কেনেকৈ কৰিব লাগিব বৰ টান বস্তু নাছিলে একদম ইজি হয় একচুৱেলি মানে কি হয় এইডাল আৰু ইয়াত যেতিয়া কানেক্ট হয় তেতিয়া হৰ্ণটো বজে মানে তো মই হৰ্ণটো লগাই ল'লোঁ একচুৱেলি ছেকেণ্ড দেখাই দিছোঁ মই তো এইকেইটা মানে সেনেকৈ লাগিলে হৰ্ণ হয় মানে এইটো বস্তুটো তো ইয়াত যেতিয়া লাগিব এইটো যেতিয়া ইয়াত লগাই দিম একচুৱেলি এক ছেকেণ্ড সোমাই যা নহ'লে এইটো সোমাই গ'ল এইটো যেতিয়া সোমাই গ'ল তো ইয়াৰ যোনডাল তাঁৰডাল হাফটোৰ লগত লাগি থাকিব তো সেইডাল লগাব এইডাল মেইন তাঁৰৰ লগত ঠিক আছে আৰু এনেকৈ হ'লে হৰ্ণটো নবজে এনেকৈ হৰ্ণ নবজে একচুৱেলি বজিব এই মেটেলটো যেতিয়া ইয়াত লাগিব আৰু তেতিয়া প্ৰেছ কৰিলেহে বজিব এইটো দেখাই দিছোঁ মই তো এইটো ইয়াত টাচ কৰি আছে এইফালে এতিয়া যদি মই প্ৰেছ কৰোঁ এতিয়া বজিছে তো হৰ্ণৰ বস্তু শ্বৰ্ট হৈ গ'ল এতিয়া এইটো যেনে তেনে ইয়াত সুমিয়াওঁ তাৰপিছত মানে এইটো এনেকৈ গোল কৰি ইয়াত সুমিয়াম তাৰপিছত হাফটোৰ লগত কানেক্ট কৰি বস্তুটো চিধা আছে নে চাওঁ তাৰপিছত ফুটাকেইটা মিলাই পিনে ইনষ্টল কৰি দেখাই আছোঁ মই তেনে এইটো ষ্টেপ বাই ষ্টেপ দেখাই আছোঁ ৰ'বা এক ছেকেণ্ড মেইন কেছটো কি হ'ল ষ্টেৰিংডালৰ হাফটোৰ লগত ফুটাকেইটা ভালকৈ মিলাই ল'বা যাতে এনেকুৱা নহয় আৰু বেকি তেতিয়া একচুৱেলি হাফটো খুলিবলৈ আকৌ প্ৰব্লেম হৈ যায় তো সেইটো একচুৱেলি মই এতিয়া চেক কৰি আছোঁ ফুটাকেইটা যদি মিলে তেতিয়া মই একদম পাৰফেক্টলি এইটো চিধা হৈ আছে চকাকেইটাও চিধা হৈ আছে মেইন কথা চকাকেইটা চিধা আছেনে চাব লাগে আৰু তো ইয়াত এনেকৈ ধুনীয়াকৈ ফিটিংটো কৰি চাওঁ কি হয় তাৰপিছত হৰ্ণটোক সুমিয়াবলৈ মাথা মাৰিম কিন্তু তাৰ আগত এইকেইটা টাইট কৰি লওঁ এই মেইন নটটো টাইট কৰি লওঁ তেতিয়াহে হ'ব মানে মেইন নহ'লেতো ওলাই গুচি আহিব চলি থাকোঁতে ওলাই গুচি আহিলে কি হ'ব তেতিয়া আৰু এটা বস্তু এতিয়া মই প্ৰব্লেমত ফচি গৈছিলোঁ তো একচুৱেলি কি হ'ল হাফটোৰ ভিতৰত মানে এই প্লাষ্টিকটো থাকে যে হাফটোৰ ভিতৰত এই প্লাষ্টিকটো ছেকেণ্ড এই প্লাষ্টিকটো যদি দেখিছা এই প্লাষ্টিকটো একচুৱেলি কি হয় এই ভিতৰত যে হৰ্ণটো যে টাচ হৈ আছে যে সেই কেনেকৈ দেখাওঁ এক ছেকেণ্ড কেমেৰাত ডিফিচিয়েল হৈছেনে এইটো দেখিছানে সেইটো হৰ্ণৰ হেৰি হয় মানে যোনটো মই ফ'কাছত থৈ দিছোঁ যে তো একচুৱেলি তাত যদি তাত সেইটো মানে হাফটোৰ লগত যদি লাগি নাথাকে তেতিয়া মানে হৰ্ণটো নবজে মানে তো সেইটো কাৰণে কি হ'ল হৰ্ণটো বজা নাছিলে বহুত দেৰি মানে তো এতিয়া কি হ'ল মানে অলপ প্লাষ্টিকটো এনেকৈ এইটো প্লাষ্টিকডাল ফচি আছিলে তো প্লাষ্টিকডাল হিলাই কিনে এই হাফটোত মানে হেৰি পাতি চটা বহাই দিব লাগিব মানে তেতিয়াহে কাৰেণ্টটো পায় নহ'লে বজাই নাছিলে হৰ্ণ মইতো লগাই দিলোঁ ফিক্স কৰি দিছিলোঁ আকৌ খুলি দিলোঁ তো এতিয়া ওলাব পৰা নাই তো ষ্টেৰিংডাল লগাব লাগিব কিন্তু আল্টিমেটলি কাম কৰিছে মানে এতিয়া সেইটো লগাই কিনে চাওঁ একবাৰ
মানে সেইটোৱে আৰু হৰ্ণৰ পাতিটো এই হাফটোত মানে হাফটোৰ মেটেলটো লাগিব লাগিছিলে মানে লগা নাছিলে সেইটো মনত থবা দেই চবেই কে তো ফাইনেলি ষ্টেৰিং লগা হৈ গ'ল এতিয়া চলাই পিনে চাম কেনেকুৱা লাগে তো এইটো ষ্টাৰ্ট দি থ'ব লাগিব দেই এইটোতো পূৰা ঠিকেই আছে দেই ভালে পাইছোঁ মই ফাইনেলি দেই এইটো চাই লৈছোঁ ভালকৈ চব ঠিকে আছে মই ভিতৰৰ নটটো ভালকৈ টাইট কৰিছিলোঁ অ'কে তো এটা টেষ্ট ড্ৰাইভ কৰি আহোঁ তেতিয়া ভালকৈ ক'ম মই কেনেকুৱা লাগে ৰিজাল্টটো চলাই পিনে কিন্তু লুক এইটো মোৰ কেম্পিং টৰ্চ লাইট আৰু এনেই কিন্তু ভাল লাগিছে আৰু দুটামান বস্তু লগাবলগীয়া আছে ভিতৰতে দেখিবা তেতিয়া মজা লাগিব কিন্তু কেনেকুৱা লাগিছে ক'বা ষ্টেৰিংডাল মই একচুৱেলি বেছি ৰঙাও নললোঁ কাৰণ মুড বদলি গ'ল বোলে মোৰ তেতিয়া বোলে মই বেলেগ কম্বিনেশ্যন কৰিব বিচাৰিছোঁ ভিতৰত তেতিয়া কৰিব নোৱাৰিম তো সেইটো কাৰণে মানে কাৰ্বন ফাইবাৰ ফিনিছটোৱে ল'লোঁ আৰু অলপ ডাৰ্কে থাককচোন বাৰু ৰঙা নীলা কৰি থকাতকৈ হয় নাই কেনেকুৱা লাগিছে ক'বা এতিয়া অলপ দেৰি ৱাৰ্ম আপ কৰি কিনে ভিতৰৰ বস্তুবোৰ চাফা কৰি কিনে টেষ্ট ড্ৰাইভটা লৈ আহোঁগৈ লাষ্ট মমেণ্টত মই কৈছিলোঁ টেষ্ট ড্ৰাইভ ল'ম বুলি তেল আছে ষ্টাৰ্ট হৈও আছিলে তাৰপিছত কি হ'ল ষ্টাৰ্টটো বন্ধ হৈ থাকিলে তাৰপিছত মই মানে গম পাওঁ মানে মোক কেতিয়াবা ফিউল লাইনটোত মানে কেতিয়াবা তেল মানে অলপ নাহে মানে চফা কৰাম বুলি ভাবি আছোঁ কিন্তু ষ্টিল মানে ষ্টাৰ্ট হোৱা আছিলে তাৰপিছত তেল কমি গ'ল 5 লিটাৰ মই তেল আনিলোঁ ভৰালোঁ কাটাও ধুনীয়াকৈ উঠিলে যিমানখিনি উঠিব লাগে কিন্তু ষ্টিল মই ফিউল লাইনত চেক কৰিলোঁ ফিউল লাইনডালত তেল যোৱাই নাই সেইটোৱে আৰু প্ৰব্লেমটো এতিয়া